গাইছ, কি খবৰ সকলোৰে? আৰু আজি ৰাতিপুৱা বাজিছে 8:00, আমি আহি পাইছোঁ জখলাবন্ধা। আৰু দেউতাই মানে আজি কৰোণা ভেকচিন ল'ব, সেইটো কাৰণে আধাৰ কাৰ্ডখন লাগে, আৰু আধাৰ কাৰ্ডখন থাকিলে মোৰ দোকানত, সেইখনকে নিব আহিলোঁ। আৰু এতিয়া বজাৰ যাম, কিবা এটা লৈ যাম ঘৰতে। ঠিক আছে তেন্তে। আৰু এতিয়া মই দোকানৰ পৰা ওলালোঁ, জাষ্ট দোকানটো খুলিছোঁ আৰু মই ফাইলটোৰ পৰা আধাৰ কাৰ্ডখন উলিয়াইছোঁ, আৰু আকৌ দোকান বন্ধই কৰিলোঁ লগালগ। এতিয়া গৈ আছোঁ বজাৰৰ ফালে, ভাবিলোঁ মাছ অলপমান লওঁ ঘৰলৈ। মাছ কাটিব দি আছোঁ আৰু এনেকৈ আমি ৰখি আছোঁ। মাছটো কেনেকৈ জঁপিয়াইছেনো, আৰু বহুত মানুহৰ ভিৰ, সেইটো কাৰণে অকণ আঁতৰত ৰখি আছোঁ। আৰু মাছ কিনি আহি আমি ঘৰ পালোহি। মই মাছ চাছ ধুলোঁ আৰু এজনীয়ে কাটি আছে সেয়া নহৰু, বহি লৈছে এনেকৈ। আৰু মই দাইল হৈ গ'ল, এতিয়া কেৰাহী বহাইছোঁ মাছ ফ্ৰাই কৰি। আৰু মাছখিনি হৈছে এইখিনি, আজি খাম মাছ। আৰু একো প্লেনিং নাছিলে তেনেকৈ বজাৰ যোৱাৰ, জখলা বন্ধা গ'লোঁ সেইটো কাৰণে আৰু কিনি ল'লোঁ। খানাটো বনাই লওঁ। এইয়া আমাৰ মুন্মী বা খানা বনাই আছে। চব্জি কাটিলা? কাটিলে। আলু পিঁয়াজ বিলাহী, এতিয়া দাইল বনাই আছে, সেয়া মাছ, এয়া এইটো উৎপাত কৰি আছে। ৰ'বা গৈছোঁ, নাযাওঁ মই এতিয়া, পিছত যাম ব'লা। মাছ ভাজি আছে, আৰু কিমান টাইম লাগিব? আধা ঘণ্টা। এইটো চাইছেনে হাতটো নেৰে, ক'লে যাবা? তোৰ কাৰণে সদায় সদায় ভূমিকম্প দিব। পিঁয়াজটো অলপ ৰঙাকৈ ভাজি লৈছোঁ আৰু এতিয়া এই আলুখিনি দি দিম। জলকীয়া গুড়া আৰু আৰু অলপমান মই দিওঁ জিৰা গুড়ি। আৰু অলপমান হালধি, মিঠ খৰা চা, অলপমান নিমখ, নহৰু পেষ্টখিনি দি দিবা ন এতিয়া। এতিয়া দি দিলোঁ বিলাহী, আলুটো অলপমান ফুলিছে, আৰু মাছৰ লগত বিলাহী খাই বহুত ভাল লাগে। আপোনালোকৰ ভাল লাগে লৈ মোক জনাবচোন। এতিয়া মই এনেকৈ অলপ সময় মাছৰি আহা দেখো। কৰিছা? আৰু বা তোমাক মই পিটি আছোঁ। আৰু এতিয়া মাছখিনি দি দিলোঁ, অকণমান এনেকৈ লৰাই দিছোঁ। আৰু এতিয়া মোৰ মাছৰ চব্জিখিনি চাওকচোন কালাৰটো কেনেকুৱা হৈছে, ৰেডি হৈ গ'ল। আৰু এতিয়া মই গেছটো অফ কৰি দিলোঁ। হেল্ল', আৰু আমাৰ ভাত চাত খাই ৰেডি, এতিয়া দোকান যাব ওলাইছোঁ। আৰু আমাৰ ঘৰত আজি খাই আছে মিষ্টাৰ মেক্স, চাই দিয়া এবাৰ। আৰু আমি চবেই খালোঁ, এতিয়া দোকান যাওঁ। ঠিক আছে তেন্তে, দোকান গৈ লগ পাইছোঁ।
এতিয়া মই চুলিত লগাম অইল আৰু মোক বহুতে কৈ আছিলে মোৰ যিহেতুকে অলপমান চুলিখিনি দীঘল তুমি চুলিত কি কি লগোৱা আৰু মোৰ মূৰটো ধুবৰ হৈছে সেইবাবে মই মূৰ ধোৱাৰ আগত সপ্তাহত দুবাৰ চুলিত তেল লগাওঁ আৰু কি কি তেল লগাওঁ অলপমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ এতিয়া মই অলপমান ল'ম নাৰিকল তেল আৰু ইয়াৰ লগত মই মিক্স কৰিম কেষ্টৰ অইল এতিয়া এইটো মই ভালকৈ মিক্স কৰি ল'ম আৰু ইয়াৰ চুলিক গুৰিত লগাম যিমান পাৰোঁ আৰু চুলিখিনি আপোনালোকে অইল লগোৱাৰ আগত ফনিয়াই ল'ব চুলি যাতে জট নাথাকে জটবিলাক গুচাই ল'ব লাগে মই এনেকৈ গোটেই চুলিখিনি ভালকৰে আঁচুৰি লওঁ তাৰপিছতহে অইল লগাওঁ আৰু সপ্তাহত দুবাৰ লগাওঁ তেল মই মোৰ ৱাশ্ব কৰাৰ আগত এনেধৰণৰ কৰিলে চুলিত বহুত ভাল হয় আৰু আজিকালি দুই তিনিটা সমস্যা বাৰুকৈ দেখা দিয়ে চুলি সৰে চুলি পকে আৰু চুলি ফাটে সেইটো কাৰণে মই সকলোকে অনুৰোধ জনাওঁ আপোনালোকে ৱাশ্ব কৰাৰ আগত অন্ততঃ সপ্তাহত দুবাৰকৈ অইল লগাবলৈ লওক আৰু এতিয়া মোৰ মূৰত চলি আছে অইল মাছাজ দেখিছেনে কি ধুনীয়াকৈ অইল মাছাজ কৰিছে কোনোবাই যদি কৰে মেকআপ আৰ্টিষ্ট অৰ্চনাৰ লগত কণ্টেক্ট কৰিব কালি যে মেকআপটো দিছিলোঁ তেখেতে হয় মোৰ চুলিত এতিয়া অইল লগাই আছোঁ মই খুব ধুনীয়াকৈ অইল মাছাজ দিয়ে আৰু মই কপাহ দি লগাইছোঁ যিহেতুকে মূৰটো শ্বেম্পু কৰিম অলপ পিছত আৰু তেখেতে চব কাম পাৰে মেকআপ আৰ্টিষ্টো হয় হেড মাছাজো মজা দিয়ে দেই তাই চুলি অইল লগাইছে দেখিছে নাই বান্দৰৰ নিচিনা মাছাজ দি আছে তাই মজা মাছাজ কোনোবা যদি আহে আহিব দেই চুলি মাছাজ মজা দিয়ে ছোৱালীয়ে টোপনি আহি গৈছেগৈ মোৰ আৰু এতিয়া মই মাছাজ লৈ আছোঁ তাইৰ পৰা হ'বনে আৰু লাগিব এতিয়া 15-20 মিনিট হৈ গ'ল আপোনালোককো এটা কথা মই অনুৰোধ কৰোঁ হেয়াৰ ৱাশ্ব কৰাৰ আগত চুলিত অইল লগাওক আৰু বহুতৰ হয়তো চুলি সৰা প্ৰব্লেম চুলি গুৰিটো বহুত শুকান শুকান লাগে ডেণ্ড্ৰাফ হয় সেইটো কাৰণে কৈছোঁ অলিভ অইল নাৰিকল তেল আৰু কেষ্টৰ অইল এই তিনিটা বস্তু মিক্স কৰি মই যেনেকৈ লগাইছোঁ প্ৰত্যেকডাল চুলি গুৰিতে যাতে লাগে তেনেকৈ মাছাজ কৰক আৰু তেলটো লগোৱাৰ পিছত চুলিখিনি ফণীৰে ভালকৈ আঁচুৰি ল'ব তেতিয়া যাতে প্ৰত্যেকডাল চুলি গুৰিতে লাগি যায় সেইটো ধ্যান দিব হাই গাইজ গুড ইভিনিং এতিয়া 6টা বাজিলে অথনি আৰু ভিডিঅ' কৰা নহ'লে এতিয়া আছোঁ ঘৰত আৰু চাহ বনাই ল'লোঁ চাহ আৰু পাপৰ আৰু মেৰিগ'ল্ড বিস্কুট মই এনেকৈ ভাজি খাই ভাল পাওঁ চাহ মানে চাহ আৰু আজি পাপৰ ভাজিলোঁ আৰু এইটো যে দেখিছে বিস্কুটটো এইটো মেৰিগ'ল্ড বিস্কুট হয় মই ইয়াত তেলত ফ্ৰাই কৰি লওঁ কোনে কোনে বাৰলৈকে খায় সেইকাৰণে মোৰ ভাতো বনাই হৈ গ'ল এয়া হৈছে বডি আলু ভাজি আৰু এয়া হৈছে দাইল যিহেতুকে দেউতাই মাছ নাখায় মচুৰ দাইল অকণ বনালোঁ আৰু এয়া হৈছে মাছ দিনত যে মাছ বনাইছিলোঁ যিখিনি ৰৈ গৈছিলে মই সেইখিনি আকৌ আলু দি মছলা দি এনেকৈ বনাই দিলোঁ আৰু কুকাৰত আছে ভাত আৰু অলপ পিছত এটা ছালাড বনাম আৰু ভাত চাতবোৰ বনাই হৈ গ'ল এতিয়া মই চুলি চাই আছোঁ আৰু আমি চুলিত তেল লগাইছিলোঁ মই এনেকৈয়ে থৈ দিছোঁ গোটেই ৰাতি এনেকৈয়ে থাকিব আৰু কাইলৈ মই ৱাশ্ব কৰিম দোকান যোৱাৰ আগত নহ'বা পাৰ্লাৰত গৈ বটুৱাত ধুই দিম আৰু বহুতে এনেকৈ অইল লগাই দুঘণ্টামানৰ পিছত বটো ধুই দিয়ে বাকী মই তেনেকুৱা নকৰোঁ মই গোটেই ৰাতিটো ৰাখি তেতিয়াহে চুলিৰ গুৰিত ভালকৈ তেলটো সোমায় সেইটো কাৰণে আৰু সেইটো ৱাশ্ব কৰিম আৰু কণ্ডিশ্যনাৰ লগাবই মই কৈছোঁ কণ্ডিশ্যনাৰ লগাবলৈ মোৰ ৱাশ্ব নকৰিব চুলিটো বেছি ৰাফ হয় আৰু পাৰিলে চিৰাম লগাব আৰু যিসকলক চিৰাম নাই সেইসকলক কৈছোঁ বিভন হ'লেও আপোনালোকে লগাব তেতিয়া চুলিটো বেছি শুকান হৈ নাথাকে আৰু ভাবিলোঁ ভিডিঅ'টো মই ইমানতে এণ্ড কৰোঁ আজিৰ দিনটোৰ ব্লগটো চাই যদি ভাল পালে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু কোনোবা যদি মোৰ চেনেলৰ নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গুড নাইট বাই বাই Tell me pretty lies, look me in the face, tell me that you love me, even if it's fake.